আকৌ উচিত। অবৈধ বাংলাদেশী বহিষ্কাৰৰ প্ৰতিশ্ৰুতি দিয়া চৰকাৰৰ বুলডোজাৰ আৰু হাতোৰাৰ কোপ পৰিছে এতিয়া নিৰীহ খিলঞ্জীয়াৰ ঘৰত। নিমিষতে ভাঙি চুৰমাৰ কৰিছে খিলঞ্জীয়াৰ সপোনৰ ঘৰখন। হয়, পুনৰ শিলসাকু বিলৰ জনতাৰ ঘৰত চলিল চৰকাৰৰ বুলডোজাৰ আৰু হাতোৰাৰ কোপ। কোনো আগজাননী নিদিয়াকৈয়ে যুদ্ধ সদৃশ সমৰ সজ্জাৰে প্ৰশাসনে চলালে উচ্ছেদ অভিযান। কি আমচাং, কি শিলসাকু বিল, চৰকাৰৰ প্ৰতিশ্ৰুতি পায়ো যেন খিলঞ্জীয়াই পোৱা নাই সংস্থাপন। কলৈ যাব এইসকল খিলঞ্জীয়া, কি হ'ব এওঁলোকৰ, কেতিয়াবা সমাধান হ'বনে ভুক্তভোগী খিলঞ্জীয়াৰ এই দুৰ্দশা? পৰাগ তালুকদাৰৰ সহযোগত কৃষকৰ প্ৰতিবেদন হেডলাইন ইট।